নমস্কাৰ। প্ৰথম সংবাদলৈ স্বাগতম। ষ্টুডিঅ'ত মই পাপৰি আৰু প্ৰথমতে অতি গুৰুত্বপূৰ্ণ খবৰ। আজিৰ পৰা অসমত সম্পূৰ্ণ তলাবন্ধ। আজি সন্ধিয়া 6 বজাৰ পৰা অসমত তলাবন্ধ। 31 মাৰ্চৰ নিশা 12 বজালৈকে তলাবন্ধ। ঘৰৰ ভিতৰতে থাকিব লাগিব সকলো মানুহ। ঘৰৰ বাহিৰলৈ আহিলে বিহিব কাৰাদণ্ড। তলাবন্ধৰ সময়ত অব্যাহত থাকিব জৰুৰী সেৱা। 1 এপ্ৰিলৰ পৰা বিনামূলীয়া হ'ব PDSৰ চাউল। সংবাদ মেল যোগে ঘোষণা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰয়োজন হলে MMCH হ'ব কৰোণা হাস্পাতাল। প্ৰয়োজনত হোষ্টেল আৰু হোটেলো হ'ব হাস্পাতাল। প্ৰয়োজনীয় প্ৰস্তুতি আৰম্ভ কৰিছে চৰকাৰে। প্ৰয়োজন সাপেক্ষে জিলা প্ৰশাসনে সহায় কৰিব জনসাধাৰণক। তলাবন্ধৰ নীতি নিৰ্দেশনা নামানিলে কঠোৰ হ'ব চৰকাৰ। অসম চৰকাৰে সিদ্ধান্ত লৈছে সন্ধিয়া 6 বজাৰ পৰা 31 মাৰ্চ পৰ্যন্ত ৰাতি 12 বজা পৰ্যন্ত অসমখনক সম্পূৰ্ণৰূপে বন্ধ বা লকডাউন স্থিতিলৈ লৈ যোৱা হ'ব। টুমৰো এট 6 PM উইল ষ্টাৰ্ট লকডাউন উইচ উইল কণ্টিনিউ আপ টু 31 মাৰ্চ continuously during the lockdown period by age to lockdown or samayswa grocery arthat jak ami gelamalor dukan guli kom jot khadya bostu pai ami jak pharmacies guli kom aro petrol depot pharmacy petrol depot aro গ্রোসারি এই তিনিওটা খোলা থাকিব। তাক বাদ দি সকলো ধরনের দোকান পোহার ব্যবসায় বাণিজ্য অফিস কাছারি এডুকেশনাল ইনস্টিটিউশন প্রাইভেট গভর্নমেন্ট গভর্নমেন্ট অফিসেস প্রাইভেট অফিসেস ইন্ডাস্ট্রি যিমান বিলাক আমার মনত পড়ে সেই গোটেই বিলাক সম্পূর্ণরূপে বন্ধ থাকিব। রাইজ রাজপথলৈ উলাই আহিব নোৱাৰিব। রাইজ ঘৰৰ ভিতৰত থাকিব লাগিব আৰু এই আইনৰ বা এই নিৰ্দেশৰ অৱমাননা কৰিলে ফার্স্ট ইনষ্টেন্সত 6 মাহৰ কাৰাদণ্ড হ'ব আৰু ছেকেণ্ড ইনষ্টেন্সত 2 বছৰৰ কাৰাদণ্ড হ'ব আণ্ডাৰ দ্য ডিফাৰেণ্ট প্ৰভিজন অফ ইন্ডিয়ান পেনাল কোড। রাইজর আমি সহযোগিতা বিচাৰি গ্রসারি দোকান খোলা থাকিব। গতি খুব দৌড়াদৌড়ি করে করবাত যাওয়ার আজি কোনো প্রয়োজনীয়তা নাই। পেট্রোল ডিপো খোলা থাকিব, আমি গাড়ির তেল ভরাব পারি বিশেষ এম্বুলেন্স আর হেলথ সার্ভিসের কারণে আর ফার্মাসি খোলা থাকিব। নিডলেস টু সে হসপিটাল ফায়ার ব্রিগেড ইলেকট্রিসিটি পাবলিক হেলথ ইঞ্জিনিয়ারিং যত আমি খোৱা পানী পাওঁ এই অত্যাবশ্যকীয় সেৱা সামগ্ৰীবিলাকো খোলা থাকিব। সেইবাবে আমাৰ ৰাইজে পেনিক হোৱাৰ কোনো প্ৰয়োজন নাই আৰু আমি কোনোবা ৰাইজৰ অসুবিধা হলে জিলা প্ৰশাসনে ৰাইজক সহায় কৰিব। এম্বুলেন্স ছাৰ্ভিচ চলি থাকিব আৰু তাৰ পৰিপ্ৰেক্ষিতত সকলোৱে চৰকাৰৰ এই আহ্বান সঁহাৰি দিব বুলি আমি আশা কৰিছোঁ। ইণ্টাৰষ্টেট মুভমেণ্ট অফ ভেহিকল, আপোনালোকে জানে যে ৰেল সেৱা ভাৰত চৰকাৰে বাতিল কৰিছে, ইণ্টাৰনেশ্যনেল ফ্লাইট ভাৰত চৰকাৰে বাতিল কৰিছে, ডমেষ্টিক ফ্লাইট আমি ৰেষ্ট্ৰিক্ট কৰিম কিন্তু সম্পূৰ্ণ আমি ভাবি আমি ভাবে আমি বাতিল কৰিব নোৱাৰোঁ কাৰণ আমাৰ মেডিচিন মাস্ক বা আমাৰ PPE কিট আৰু বিভিন্ন ধৰণৰ সামগ্ৰী সৰবৰাহৰ কাৰণে উৰাজাহাজৰ প্ৰয়োজন থাকিব। গতিকে ফ্লাইট উইল নট কমপ্লিটলি ষ্টপ বাট ইট উইল বি ৰেষ্ট্ৰিক্টেড। ট্ৰেজাৰি উইল কণ্টিনিউ, বেংক উইল কণ্টিনিউ, ATM উইল কন্টিনিউ। এসেনশিয়াল সার্ভিস আমি মই আগতে কৈছো যে PHC পাওয়ার এখিনি চলিব
আৰু তাৰে আমাৰ গভৰ্ণমেণ্ট নটিফিকেশ্যন হুইচ শুড বি ইন ইউৰ হোৱাটছআপ আফটাৰ চাম টাইম, তাতে আমি এক্সেম্পশ্যনখিনি উইল এনেজ দ্য এক্সেম্পশ্যন, যে কিখিনি এক্সেম্পশ্যন হ'ব। লকডাউন মিন অফিচ বন্ধ নহয়, লকডাউন মিন বজাৰ বন্ধ নহয়, লকডাউন মিন ঘৰৰ পৰাও আমি ওলাব নোৱাৰোঁ। চ' মছজিদত নামাজ, নামঘৰত প্ৰাৰ্থনা, মন্দিৰত যাত্ৰী, স্বাভাৱিকভাৱে অল ৰিলিজিয়াছ এক্টিভিটিৰ অলছো কামটোৱে ষ্টপ। পূজাৰীজনে মন্দিৰত অক্ষয় ভক্তি জ্বলাব, নামাজৰ পৰম্পৰা ৰক্ষা কৰাৰ কাৰণে ইমামজনে যিখিনি কৰিব লাগে কৰিব, বাট উইদাউট এনি পাৰ্টিচিপেণ্ট, নতুন কোনো তাত গাঁৱৰ মানুহ আহিব নোৱাৰিব। অল টেম্পল, টেম্পলত পুৰোহিতজন যাব, নামঘৰত অক্ষয় বন্তি জ্বলোৱা মানুহজন যাব, মছজিদত ইমামজন যাব। এভৰি ডিজ এক্টিভিটি উইল নট হেভ মোৰ দেন থ্ৰী পিপল। নামঘৰ, মন্দিৰ, মছজিদত তিনিজনকৈ মানুহতকৈ বেছি এট এ টাইম থাকিব নোৱাৰিব। নাম্বাৰ হেজ বিন ৰেষ্ট্ৰিক্টেড টু থ্ৰী পিপল অনলি, তিনিজনতকৈ কোনো মানুহ তাত থাকিব নোৱাৰিব। চ' এইখিনি আমি সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া হৈছে। উই নো দ্য ইকনমিক ইম্পেক্ট অফ দিছ ডিচিশ্যন, চ' হোপফুলি বাই টুমৰো অ ডে আফটাৰ আই উইল কাম বেক উইথ এ ইকনমিক কাইণ্ড অফ চলিউশ্যন, হোৱাট এভাৰ উই কেন ডু ফৰ দ্য পিপল। আমি হ্ৰাস কৰিব খোজা নাই, আমি নাজানো কিমান প্ৰলং হ'ব। যদি 31 মাৰ্চলৈকে আমি লকডাউনত ৰাখিব লাগে, দেন প্ৰবেবলি ইকনমিক ইম্পেক্ট উইল বি লিমিটেড। গভৰ্ণমেণ্ট অফিচত যিখিনি বন্ধ হৈছে, বাই ৱৰ্কিং ইন ছেটাৰডে ছানডে উই কেন মেক আপ। কোনোবা কনষ্ট্ৰাকশ্যনত কিবা অসুবিধা হৈছে, দিছ হলিডে কেন বি কম্পেনচেটেড বাই ৱৰ্কিং ছেটাৰডে ছানডে লেটাৰ অন। বাট ইফ ইউ হেভ টু গো বিয়ণ্ড 31 মাৰ্চ, দেন ডেফিনেটলি দেয়াৰ উইল বি ইকনমিক ইম্পেক্ট। সেই ইকনমিক ইম্পেক্টখিনি কেনেকে আমি জোৰা টাপলি মাৰিব পাৰোঁ তাৰ বিষয়ে অহা দুদিন তিনিদিনৰ ভিতৰত আপোনালোকক আমি আকৌ লগ পাম, এণ্ড উইল ডিছকাছ ডেট অন সিদিনাখন আমি এইখিনি বিষয়ে কথা পাতিব যত্ন কৰিম। বাট নেভাৰ ডি লেছ, 1 এপ্ৰিলৰ পৰা আমাৰ নেশ্যনেল ফুড ছিকিউৰিটি এক্টৰ যিটো চাউল যায়, আমি বাজেটতো এনাউন্স কৰিছিলোঁ যে ইট উইল বি গিভেন ফ্ৰী। চ' বাজেটত এনাউন্স হ'লে জুন জুলাই যিটো ফ্ৰী পালেহেঁতেন, বাট নাও উই আৰ ফাষ্ট ট্ৰেকিং, এণ্ড আমি FCI লগত কথা পাতিছোঁ যে অহা 1 এপ্ৰিলৰ পৰাই কাৰ্যকৰী হোৱাকৈ আমি ৰেচনত যি চাউল পাওঁ সেইটো বিনামূলীয়া কৰাৰ বাবে আমি ব্যৱস্থা কৰিব চেষ্টা কৰি আছোঁ। বাট দেট ফাইনেল এনাউন্সমেণ্ট আই উইল মেক অন 28 or 29, বিকজ লজিষ্টিক হেজ টু বি ইন প্লেচ। চ' জাষ্ট এ এক্সাম্পল দেট উই আৰ এলাইভ টু দ্য ইকনমিক ইম্পেক্ট অফ দিছ চিটুৱেশ্যন, আৰু আমি যেনেকে মিটিগেট কৰিব পাৰোঁ উইল ট্ৰাই টু মিটিগেট। চ' ফাৰ এজ প্ৰিপেৰেশ্যন ইজ কনচাৰ্ণ, last 2 days I have extensively visited all the medical colleges of Assam. Bhagavanak dhanyabad je amak eta bhal siddhant luar sahok disile medical college bila nirman kara karone. Aji those medical college are coming very handy to tackle this situation. Sarika medical college of covid-19 or testing facility arambho hoise, অহা দুদিন তিনিদিনৰ ভিতৰত বৰপেটা মেডিকেল কলেজত এই টেষ্টিং ফেচিলিটি আৰম্ভ হ'ব, এণ্ড উইদিন দিছ উইক তেজপুৰ মেডিকেল কলেজতো এই ফেচিলিটি আৰম্ভ হ'ব।
আর এয়া কালি সংবাদমেল যোগে ঘোষণা করলে মন্ত্রী হিমন্ত বিশ্ব শর্মায়। আর যেহেতু আমি পুনের কোথাও আজি ছয় বাজার লকডাউন, গতি এই সময়সাত আপনার বাহির ওলাব নালাগে। 31 মার্চলক লকডাউন ঘোষণা করা হয়েছে, গতি বাহিরলে উলালে কেনে ধরনের বিহিত ব্যবস্থা গ্রহণ করা হব সেয়া ইতিমধ্যে জারি করা হয়েছে সংবাদমেল যোগে। ইফালে করোনা ভাইরাস সংক্রমণ রোধর তৎপর হয়ে পড়েছে উত্তর পূর্বর প্রতিখন রাজ্য। উত্তর পূর্বর 6খন রাজ্য তলা বন্ধ ঘোষণা করা হয়েছে। মিজোরাম, মণিপুর, নাগাল্যান্ড, ত্রিপুরা আর অরুণাচল প্রদেশ বন্ধ। 31 মার্চলক তলা বন্ধ ঘোষণা করা হয়েছে। মঙ্গলবার সন্ধ্যা 6 বজার পর 31 মার্চলক তলা বন্ধ। ত্রিপুরা 31 মার্চলক তলা বন্ধ ঘোষণা করা হয়েছে। মঙ্গলবার দিনের 2 বজার পর 31 মার্চলক ত্রিপুরার তলা বন্ধ। নাগাল্যান্ডত দেওবার মাঝনিশার পর আরম্ভ অনির্দিষ্টকালীন তলা বন্ধ। মণিপুরত 31 মার্চলক তলা বন্ধ ঘোষণা। মিজোরামত 29 মার্চলক তলা বন্ধ। অরুণাচল প্রদেশত আজিরে পর 31 মার্চলক তলা বন্ধ। কত কত তলা বন্ধ আমি পুনের এবার জানাই দিছো। করোনা ভাইরাস সংক্রমণ রোধর তৎপর হয়ে পড়েছে এটা উত্তর পূর্বর প্রতিখন রাজ্য। উত্তর পূর্বর 6খন রাজ্য তলা বন্ধ ঘোষণা করা হয়েছে। মিজোরাম, মণিপুর, নাগাল্যান্ড, ত্রিপুরা আর অরুণাচল প্রদেশত তলা বন্ধ। 31 মার্চলক তলা বন্ধ ঘোষণা। মঙ্গলবার সন্ধ্যা 6 বজার পর 31 মার্চলক তলা বন্ধ। ত্রিপুরাত 31 মার্চলে তলা বন্ধ ঘোষণা করা হয়েছে। মঙ্গলবার দিনের 2 বজার পর 31 মার্চলক ত্রিপুরা তলা বন্ধ। নাগাল্যান্ডত দেওবারে মাঝনিশার পর আরম্ভ অনির্দিষ্টকালীন তলা বন্ধ। মণিপুরত 31 মার্চলে তলা বন্ধ ঘোষণা করা হয়েছে। মিজোরামত 29 মার্চলক তলা বন্ধ। অরুণাচল প্রদেশত আজিরে পর 31 মার্চলক তলা বন্ধ। করোনা ভাইরাস সংক্রমণ রোধর তৎপর মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল। করোনা ভাইরাসক প্রতিখন জেলার উপায়ুক্তরে মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালের ভিডিও কনফারেন্সিং। করোনার পর কিদরে হাত সারি পারি তাকে লো প্রতিগী জেলা উপায়ুক্তরে ভিডিও কনফারেন্স যোগে আলোচনাত মিলিত হয় মুখ্যমন্ত্রীগতি। করোনা সংক্রমণ প্রতিরোধের প্রয়োজনীয় সকল পদক্ষেপ লোলে প্রতিগী উপায়ুক্তক নির্দেশ জারি করেছে মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল। বিশেষকৈ স্যার রেসপন্স যোনটো ৰেপিড ৰেসপন্স টিম আছে হেল্থ ডিপাৰ্টমেণ্টৰ সমানে সমানে স্যার গৈ এৱেৰনেছৰ ক্ষেত্ৰত, স্ক্ৰিনিঙৰ ক্ষেত্ৰত ফোর্স প্ৰেজেন্সটো দৰকাৰ হয়। বিশেষকৈ ৰাতি সময়ত কেতিয়াবা যাব লগা হয় স্যার, সেইখিনি সময়ত আমি কেনেকৈ কোৰ্ডিনেট কৰি পেলাই ইমিডিয়েটলি ৰেসপন্স টিমটো পঠিয়াব পাৰোঁ সেইকাৰণে ব্যৱস্থা কৰা হৈছে স্যার। আৰু জেনেৰেল ক্ৰাউড কণ্ট্ৰলৰ কাৰণে বিভিন্ন স্যার য'ত ছ'চিয়েল গেডাৰিঙৰ আছে আড্ডাবোৰ আছে, টি গাৰ্ডেনৰ মেনেজাৰৰ লগত কথা বতৰা হৈছে, চৰ্দাৰ বিলাকৰ লগত কথা বতৰা হৈছে। করোনা সংক্রমণ রোধর রাজ্যবাসী সতর্ক হবলে আহ্বান জুবিন গার্গর। মুম্বাইর পর রাজ্যবাসী সজাগ হয়ে থাকার আহ্বান জানালে শিল্পীগী। এই বেয়া পরিস্থিতি করোনা ভাইরাসে যয়ঙ্কর পরিস্থিতি সৃষ্টি করেছে তার কারণে আমি সজাগ হবর সময় হয়েছে। সকল মানুষ নিজক নিজের ভিতর নিজের কোঠাত নিজের ঘর আবদ্ধ করক, আবদ্ধ করে রাখক, বেশি ঘোরাফেরা করে নফুরব যাতে বেমারটা আর বিয়পি না যায়, আপনার গালে যাতে নাহে বেমারটা তার কারণে। আর মজা সকলে সকলে বহু কষ্ট হয়েছে, আমারও কষ্ট হয়েছে। আমি মুম্বাইলে কামত আহিছিল, কামত আহি পেলে আমি আবদ্ধ হয়ে আছো আজি কেবাদিন হল ইয়াত। কাইলৈৰ পৰা শুনিছো ফ্লাইটের ব্যবস্থা বন্ধ করা হব, কিমান দিন আমি ইয়াত থাকিব লাগিব নাজানো, কিন্তু প্রস্তুত হয়েছো, আপনাদেরও প্রস্তুত থাকক। আর সরকারে সরকার ফল যেখানে সমবেদনা হোক সহায় হোক আগবাইছে তাত আপনাদেরকেও উজান দিয়ক, আপনাদেরকেও সহায় করক এই ভাইরাসক নিষ্ক্রিয় পাবর। আর আমি অচিরেই এই প্রলয়ঙ্করী ভাইরাসের আমি মুক্তি পাম বলে আশাবাদী, আর আপনাদেরও আশাবাদী হোক, আমি সদায় একলগে আছো, একলগে থাকিম। জয় আইম। বিশ্বত বনজুইৰ দৰে বিয়পিছে মাৰাত্মক করোনা ভাইরাস। বিশ্বৰ মুঠ 3,78,849 লোক আক্রান্ত হৈছে করোনা ভাইরাসত। কোভিড 19 আক্রান্ত হৈ মৃত্যুমুখত পৰিছে 16,514 লোক। এই পর্যন্ত মাৰাত্মক করোনা ভাইরাসৰ গ্ৰাসত পৰিছে মুঠ 195খন দেশ। কোভিড 19 আক্রান্ত হৈ ইটালীত সর্বাধিক লোক মৃত্যুমুখত পৰিছে। ইটালীত মৃত্যুৰ সংখ্যা অতিক্রম কৰিছে 6,000ৰ ঘৰ। চীনত কোভিড 19 মৃত্যু হৈছে 3,277। উল্লেখযোগ্য যে করোনা ভাইরাসৰ উৎপত্তিস্থল চীনত শেহতীয়াকৈ অধিক হাৰত আক্রান্ত আৰু মৃত্যুর সংখ্যা বৃদ্ধি পোৱা নাই, কিন্তু ইটালীত ভয়ঙ্কর রূপত বৃদ্ধি পাবলে ধরেছে করোনা ভাইরাস। ইটালীত এই পর্যন্ত 63,927 লোক আক্রান্ত হয়েছে, ইয়াৰে মৃত্যু হয়েছে 6,770। ইপিনে ভারতত এই পর্যন্ত আক্রান্ত লোকের সংখ্যা 499 জনলৈ বৃদ্ধি পোৱাৰ বিপরীতে মৃত্যু হয়েছে 9 জন লোকের।
ভাৰতৰ কৰোনা ভাইৰাছে ত্ৰাস চলাইছে। দেশত 499 জনলৈ বৃদ্ধি পাইছে কৰোনাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা। প্ৰতি মুহূৰ্তত বৃদ্ধি পাইছে কৰোনাত আক্ৰান্ত। সোমবাৰৰ দিনটোত দুজন লোকে প্ৰাণ হেৰুওৱাৰ পিছত এতিয়া দেশখনত 9 জনলৈ বৃদ্ধি পালে মৃতকৰ সংখ্যা। কলকাতাত এজন আৰু হিমাচল প্ৰদেশত এজন লোকে মহামাৰীত কৰোনাত আক্ৰান্ত হৈ প্ৰাণ হেৰুৱাইছে। মাৰাত্মক কৰোনাত আক্ৰান্ত হৈ দিল্লীত এজন, মহাৰাষ্ট্ৰত দুজন, কৰ্ণাটকত এজন, পঞ্জাৱত এজন, বিহাৰত এজন, ৰাজস্থানত এজন, কলকাতাত এজন আৰু হিমাচল প্ৰদেশত এজন লোকে প্ৰাণ হেৰুৱাইছে। ইতিমধ্যে দেশখনত 30খন ৰাজ্যত তলাবন্ধ ঘোষণা কৰা হৈছে। প্ৰতিদিনে কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ইপিনে 25 মাৰ্চৰ পৰা সকলো ধৰণৰ ঘৰুৱা বিমানৰ চলাচল বন্ধ কৰা হ'ব বুলি কেন্দ্ৰীয় বিমান মন্ত্ৰালয়ে ঘোষণা কৰিছে। আৰু আমি জনাই গৈছোঁ যে মৃত্যুৰ সংখ্যা এতিয়া প্ৰতিদিনে বৃদ্ধি পাবলৈ ধৰিছে। এতিয়ালৈকে 9 জন লোকৰ মৃত্যু হৈছে আৰু আমি দেখুৱাই গৈছোঁ যে কোভিড-19ৰ ত্ৰাস যে সমগ্ৰ বিশ্বত ক'ত ক'ত ত্ৰাস চলাইছে কোভিড-19। ইটালীত কিমান সংখ্যক তাত কেছ পোৱা গৈছে বা মৃত্যুৰ সংখ্যা কিমান সেয়া সবিশেষ জনাইছোঁ। চীনত দেখুৱাইছোঁ আমি আৰু দেখিবলৈ পোৱা গৈছে যে সৰ্বাধিক চীনত, কিন্তু ইটালীত প্ৰায় প্ৰতিদিনে বৃদ্ধি পাবলৈ ধৰিছে। আক্ৰান্ত সংখ্যা বৃদ্ধি পাইছে, মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে আৰু ইটালীত মৃত্যুৰ সংখ্যা 6,777লৈ বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। গেট বন্ধ আছে, অনুগ্ৰহ কৰি আমাৰ ঘৰলৈ নাহিব, আমিও নাযাওঁ, যদি প্ৰয়োজন হয় ফোন কৰিব। ছ'চিয়েল মিডিয়াত এতিয়া ভাইৰেল হৈ পৰিছে বিশেষ পোষ্টাৰ। কিন্তু কিয় আঁৰিলে এই পোষ্টাৰ? অতিথি পৰায়ণতা, হয়, অতিথি পৰায়ণতা অসমীয়া জাতিৰ এটা বিশেষ গুণ আৰু এই অতিথিপৰায়ণ অসমীয়া জাতিয়ে আজি বাধ্য হৈছে নিজৰ জপনাত এখন বিশেষ ফলক আঁৰি থবলৈ। কেইখনমান আলোকচিত্ৰ য'ত দেখিবলৈ পোৱা হৈছে, লিখি থোৱা হৈছে, অনুগ্ৰহ কৰি আমাৰ ঘৰলৈ নাহিব, আমিও আপোনাৰ ঘৰলৈ নাযাওঁ। আৰ্জেণ্ট থাকিলে ফোন কৰক, লিখি দিয়া হৈছে ফোন নম্বৰটো। কৰোনাৰ সংক্ৰমণ বনজুইৰ দৰে সমগ্ৰ বিশ্বব্যাপী বিয়পিছে এতিয়া কৰোনাৰ সংক্ৰমণ আৰু এই কৰোনাৰ সংক্ৰমণৰ বাবে মানুহে মানুহৰ সংস্পৰ্শলৈ আহিবলৈ এতিয়া ভয় কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু অতিথিপৰায়ণ অসমীয়াই এতিয়া মানুহৰ সংস্পৰ্শলৈ অহাৰ ভয়ত, কৰোনা সংক্ৰমণৰ ভয়ত এতিয়া বাধ্য হৈছে সামাজিক দূৰত্ব বৰ্তাই ৰাখিবলৈ। যাৰ বাবে নিজৰ নিজৰ জপনাত আঁৰি দিছে একো একোখনকৈ ফলক, য'ত অনুৰোধ কৰা হৈছে অনুগ্ৰহ কৰি আমাৰ ঘৰলৈ নাহিব, আমিও নাযাওঁ আপোনাৰ ঘৰলৈ। আৰু এনে কিছু ফটোগ্ৰাফ, এনে কিছু আলোকচিত্ৰ এই মুহূৰ্তত ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। প্ৰথম সংবাদত আৰু খবৰ আছে, সময় বিৰতি। অসমত কৰোনা ভাইৰাছ সংক্ৰমণ ৰোধৰ বাবে তৎপৰ এতিয়া ৰাজ্য চৰকাৰ। আজি সন্ধিয়া 6 বজাৰ পৰা 31 মাৰ্চলৈ ৰাজ্যজুৰি তলাবন্ধ ঘোষণা কৰিছে চৰকাৰে আৰু কৰোনাৰ বিৰুদ্ধে গ্ৰহণ কৰা হৈছে সকলো ধৰণৰ সজাগতামূলক ব্যৱস্থা। ইপিনে তলাবন্ধৰ ঘোষণাৰ পিছতে বজাৰে বজাৰে ভিৰ কৰিছে গ্ৰাহকে। ইয়াৰে সুযোগ লৈছে একাংশ মুনাফা লোভী বেপাৰীয়ে। বজাৰত অধিক দামত বিক্ৰী হৈছে সামগ্ৰী, কিন্তু এই পৰ্যন্ত এনে অসাধু বেপাৰীক নিয়ন্ত্ৰণৰ বাবে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই চৰকাৰ প্ৰশাসনে। চৰকাৰ প্ৰশাসনক এই কথা অৱগত কৰোৱা উচিত যে দেখিবলৈ পোৱা গৈছে কালিৰ দিনটোতো যথেষ্ট মুনাফা লোভীয়ে এই ক্ষেত্ৰত মুনাফা তেওঁলোকে আদায় কৰিছে আৰু যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰীসমূহৰ অত্যাধিক মূল্যত তেওঁলোকে বিক্ৰী কৰিছে। আৰু একেদিনাখনেই যিহেতু বজাৰত যথেষ্ট ভিৰ হৈছে, গতিকে সামগ্ৰীসমূহ যেনেধৰণৰ মূল্য আছিল পূৰ্বৰে পৰা সেই মূল্যতকৈ অধিক মূল্যত তেওঁলোকে বিক্ৰী কৰিছে। গতিকে আমি তলাবন্ধ সন্দৰ্ভতো জানিম, ৰাইজৰ সঁহাৰি সন্দৰ্ভতো জানিম, যিহেতু আজি সন্ধিয়া 6 বজাৰ পৰা তলাবন্ধ হ'ব আৰু বজাৰৰ খবৰো আমি জানিম, ধুবুৰী খবৰ আমি লাভ কৰিম। জ্যোতিময় চক্ৰৱৰ্তী আমাৰ সৈতে আছে। জ্যোতিময়, হয়, নিশ্চয়কৈ কালি দেখা গৈছে যেতিয়া আচলতে এটা ৰিউমাৰ ৰাতিপুৱাৰ পৰা ওলাইছিল যে লকডাউন কালিৰ পৰা হ'ব, কিন্তু তাৰ পিছৰ পৰা দেখা গৈছিল দিনৰ প্ৰায় 12 বজাৰ পিছৰ পৰা যথেষ্ট সংখ্যক মানুহৰ ভিৰ দেখা গৈছিল বজাৰত। আৰু সেই ভিৰৰ সুযোগ লৈ কিন্তু এচাম ব্যৱসায়ীয়ে যথেষ্ট সংখ্যক মুনাফা লুটিব সক্ষম হ'ল, যদিও প্ৰশাসনে ব্যৱস্থা ল'ম বুলি কৈছিল কিন্তু তেনেকুৱা ব্যৱস্থা দেখা নহ'ল। মই সাধাৰণ এটা এক্সাম্পল দিছোঁ পাপৰি, কালি যেতিয়া লকডাউনৰ কথাটো ওলোৱা নাছিল তেতিয়ালৈকে
এক পেকেট আলু মানে এক পেকেট আলুত 50 কেজি আলু থাকে 1275 টকা দাম আছিল। কিন্তু এই কথাটো ওলোৱাৰ লগে লগে দিনৰ যেতিয়া 1:30 বাজিবলৈ আৰম্ভ হ'ল তেতিয়া 1500 টকা আগে ল'ব আৰম্ভ কৰিলে 1550 টকাকৈ ল'ব আৰম্ভ কৰিল। এই যে প্ৰায় 300 টকা এটা 50 কেজিৰ পেকেটত 300 টকাতে বৃদ্ধি, সেই বৃদ্ধিলৈ কিন্তু বহু মানুহ প্ৰতিবাদ কৰিল। আমিও হয়তো প্ৰশাসনৰ মানুহক জন অৱগত কৰালোঁ যে এইটো ব্যৱস্থা ল'ব লাগে, প্ৰশাসনৰ মানুহ গ'ল, কিন্তু তাৰপিছত দেখা গ'ল যে যোন আলু বেপাৰী আছে তেওঁ আলুটো নাই বুলি কৈ ষ্টক নীল বুলি কৈ তাৰ পৰা সাৰি গুচি গ'ল। কিন্তু তেওঁ ইতিমধ্যে প্ৰায় 3 ঘণ্টা 4 ঘণ্টাত বহু টকা মুনাফা কৰিলে। এনেকুৱা সৰু এটা উদাহৰণহে, এনেকুৱা বহু ঘটনা কালি সংঘটিত হৈছে, আজিও কিন্তু দেখা গৈছে, মানে ইতিমধ্যে যিখিনি খবৰ পোৱা গৈছে 9 বজাৰ লগে লগে দোকান পোহৰ খোলাৰ লগে লগে যথেষ্ট সংখ্যক মানুহ হ'ব। আৰু আমাৰ কেমেৰা সন্মুখত যে মানুহবোৰ গৈ আছে, আপোনালোকে যে দেখা পাই আছে, এই মানুহবোৰক আমি দুদিনৰ পৰা বুজাব পৰা নাই, কোনো কাম নহয়। এজন মানুহ আমি কেমেৰাটো অন কৰাৰ পিছৰ পৰা দেখা পাইছোঁ বিগত 15-20 মিনিটৰ পৰা ইয়াত থিয় হৈ আছে, তেওঁৰ আচলতে কোনো কাম নাই। কিন্তু তেওঁ ইয়াত থিয় হৈ আছে, তেওঁ বুজাব নোৱাৰি যে প্ৰধানমন্ত্ৰীয়ে কৈছে ঘৰৰ ভিতৰত থাকক, সুস্থ থাকক আৰু সবল থাকক আৰু আন মানুহক সুস্থ থাকিবলৈ সহায় কৰক, সেই কথাটো তেওঁ বুজি পোৱা নাই। আচলতে এনেকুৱা মানুহৰ যে আচলতে মানুহৰ মাজত চৰকাৰে ইমান ঘোষণা কৰি আছে, টেলিভিশ্যনত কৈ থকা হৈছে, বিভিন্ন অৰ্ডাৰ পাছ কৰা হৈছে, তাৰপিছত মানুহৰ মাজত কিন্তু সেই এৱাৰনেছটো এতিয়া আহি পোৱা নাই যেন লাগিছে, বা মানুহ এতিয়াও কিন্তু আচলতে এক কথাত ক'ব লাগিব তেওঁলোকে সচেতন নহয় নিজৰ জীৱনটোক লৈ, এনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছে। এতিয়া হয়তো প্ৰয়োজন, আমাৰ এনেকুৱা বোধ হৈছে, প্ৰয়োজন যিসমূহ ৰাজনৈতিক নেতা আছে স্থানীয় বা যিসমূহ ধৰ্মীয় নেতা আছে, যিসমূহ নিৰ্বাচনৰ সময়ত বা আন সময়ত মানুহক একত্ৰিত কৰিবলৈ তেওঁলোকে উঠি পৰি লাগে, সেই মানুহবোৰ এতিয়া কোত গ'ল? তেওঁলোকে এতিয়া আহিব লাগে, বা তেওঁলোকে টেলিফোনিক মেছেজ হওক, ছ'চিয়েল মিডিয়াৰ মেছেজ দি পেলাই হ'লেও এই মানুহখিনিক ঘৰৰ ভিতৰতে নিয়ন্ত্ৰণ কৰি ৰাখিবৰ কাৰণে, ঘৰৰ ভিতৰত একত্ৰিত কৰি ৰাখিব লাগে তেওঁলোকে প্ৰয়াস কৰিব লাগে। কাৰণ সেই মানুহখিনিৰ কথা যিহেতু শুনে ৰাইজে, তেওঁলোকে ক'ব লাগে, চৰকাৰক তেওঁলোকে সহায় কৰিব লাগে এই মুহূৰ্তত। এতিয়া যদি আমি ক'ব যাওঁ, ধুবুৰী সাংসদ বদৰুদ্দিন আজমল এতিয়া ক'ত আছে? তেওঁ ছ'চিয়েল মিডিয়া যোগে হওক বা আন কিবা মিডিয়া যোগে হওক, তেওঁ ইয়াত বৰ্তমানে মেছেজ দিয়ক ৰাইজক যে ৰাইজ আপোনালোকে ঘৰত থাকক, এটা ডাঙৰ বিপদ আহি আছে। কিন্তু সেই কথাবোৰ ক'বলৈ বৰ্তমান সেই মানুহবোৰৰ কিন্তু অভাৱ, সেয়াও কিন্তু এক ডাঙৰ সমস্যাৰ সৃষ্টি হৈছে। পাপৰি যদিবা চক্ৰৱৰ্তী, বহুকেইটা গুৰুত্বপূৰ্ণ দিশ আপুনি আচলতে উন্মোচিত কৰিছে, সঁচাকৈ বদৰুদ্দিন আজমল ক'ত? গতিকে তেখেতেও যদি এইসকল ৰাইজক বুজাবলৈ চেষ্টা কৰে, আপুনি ঠিকেই কৈছে যে ডিজিটেল মাধ্যম আছে, গতিকে তেওঁলোকক বুজাব পাৰে, হাতে হাতে মোবাইল ফোন আছে সকলোৰে। আৰু তাৎপৰ্যপূৰ্ণ কথা, যিসকল লোক বাহিৰত আছে তেওঁলোকে আচলতে আৰু কোনোবা লোক বাহিৰলৈ ওলাইছে নেকি, সেয়া চাবলৈকে বাহিৰলৈ আহে। গতিকে এই যে যিটো ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে, বুজিবলৈ তেওঁলোকে চেষ্টাই কৰা নাই। জ্যোতিমা চক্ৰৱৰ্তী, আমি আমাৰ দায়িত্ব পালন কৰিছোঁ আৰু ইতিমধ্যে সংবাদমেল যোগে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে ঘৰলৈ আহিলে, ঘৰৰ পৰা বাহিৰলৈ ওলালে কাৰাদণ্ডও বিহা হ'ব। গতিকে সেই বাৰ্তা আপুনি তেওঁলোকৰ মাজত বিলাব পাৰে, জ্যোতিমা চক্ৰৱৰ্তী আপুনি আমাক জনাইছে, ধন্যবাদ জনাইছোঁ। পৰৱৰ্তী বাতৰিত আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম, আমি চেষ্টা কৰিম সেই ৰাইজৰ মাজত যাতে সেই বাৰ্তাটো আমি দিব পাৰোঁ, আমি চেষ্টা কৰিম বজাৰত আজিৰ দিনটো 6 বজালৈকে কিমান মূল্য বৃদ্ধি পাইছে সেই সন্দৰ্ভত জানিবৰ বাবে। পৰৱৰ্তী বাতৰিত আপোনাৰ সৈতে পুনৰ এবাৰ সংযুক্ত হ'ম, জ্যোতিমা চক্ৰৱৰ্তী, ধন্যবাদ। ইফালে মণিপুৰত 31 মাৰ্চলৈকে তলাবন্ধ ঘোষণা কৰা হৈছে। মণিপুৰ চৰকাৰৰ কেবিনেট বৈঠকত লোৱা হৈছে তলাবন্ধৰ সিদ্ধান্ত। কৰোনা সংক্ৰমণ ৰোধৰ বাবে মণিপুৰ চৰকাৰেও এই বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। And by relaxing some of the services like the those who are working in the essential service like power department, medical department, some, you know, the essential services are there. Government is considering, so if it is locked down, so if people will suffer for the food grain. So to assist little bit by the people of the Manipur, so we have decided to give them the advance, I mean the nafsa rice in the month of which is to be given in the April month by free of the course. ত্ৰিপুৰাত 31 মাৰ্চলৈকে তলাবন্ধ ঘোষণা কৰা হৈছে। মঙলবাৰে দিনৰ 2 বজাৰ পৰা 31 মাৰ্চলৈকে ত্ৰিপুৰাত তলাবন্ধ। কৰোনা সংক্ৰমণ ৰোধৰ বাবে তৎপৰ ত্ৰিপুৰা চৰকাৰ, ৰাইজৰ সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱে। আর এমনিতেও ত্রিপুরাতে 144 আগে জারি ছিল 13 মার্চ থেকে। আমি সমস্ত ত্রিপুরাবাসীকে অনুরোধ করব এবং দৃঢ়তার সঙ্গে বলবো
যে আপনারা 144 এর নিয়ম কানুন কাল থেকে মানতে হবে এবং 144 এ কি হয় সেই বিষয়ে আপনারা অবগত আছেন। রাস্তায় বিনা প্রয়োজনে না আসা, চারজন পাঁচজন একত্রিত না হওয়া, বিনা প্রয়োজনে ঘর থেকে না বের হওয়া, বিনা প্রয়োজনে নিজের অরুণাচল প্রদেশত 31 মার্চলৈকে তলা বন্ধ। আজিৰে পৰা অৰুণাচলত তলা বন্ধ ঘোষণা কৰা হৈছে। ৰাইজে সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে অৰুণাচল চৰকাৰে। জনতা কৰ্ফিউ মে আপ সব লোক একজুট হোকে চৰকাৰ কা সাথ দিয়া হে। কৰোনা ভাইৰাছ কে খিলাফ জংগ অভি খতম নহীঁ হোৱা হে, জংগ তো অভি শুরু হোৱা হে। জিস ৰফতাৰ সে কৰোনা ভাইৰাছ পুৰে বিশ্বভৰ মে ফেল ৰহা হে, ইসো রোকনে কে লিয়ে আর অরুণাচল কো বচানে কে লিয়ে সরকার নে ফেসলা লিয়া কি আজ শাম ঠিক 5 বাজে সে লেকে 31 মার্চ তক হামারা অরুণাচল প্রদেশ কো লকডাউন কিয়া জায়েগা। ইয়ে ফেসলা হামারে অরুণাচল কে জনতা কো করোনা ভাইরাস কে খিলাফ বচানে কে লিয়ে হাম লোক নে নির্ণয় লিয়া হে। ইস লকডাউন প্রসেস মে খাস করকে হামারা জিতনে ভি ট্রান্সপোর্ট সিস্টেম হে উসকো হাম লোক রোক লগাঙ্গে আর জিতনে ভি নন এসেনশিয়াল শপস হ্যাঁ, কমার্শিয়াল এস্টাবলিশমেন্ট হো গিয়া, অফিস হো গিয়া, ফ্যাক্টরি হো গিয়া আর জিতনে ভি যো ওয়ার্কশপ হ্যাঁ উন সবই কো বন্ধ কিয়া জায়েগা। ইস লকডাউন প্রসেস মে মে আপ সবই সে নিবেদন করতা হুঁ কি আপ লোক প্যানিক বিলকুল নহীঁ হোনা হ্যাঁ। জিতনে ভি হামারা এসেনশিয়াল কমোডিটিস হ্যাঁ, জেসে রাশন আইটেম হো গিয়া, হামারে সবজি আইটেম হো গিয়া, ইসকে আলাওয়া হামারে জিতনে ভি যো পেট্রোল পাম্পস হ্যাঁ, এসেনশিয়াল কমোডিটিস কা সার্ভিসেস পুরা সার্ভিস আপ লোগো কো দিয়া জায়েগা। হামারা মেডিকেল ফেসিলিটি, ফার্মেসি, ইয়ে পুরা দোকান সারা খুলা রহেঙ্গে। ইসলিয়ে হামারা জনতা কো ইয়ে মে নিবেদন করতা হুঁ কি ইসমে আপ লোগ বিলকুল চিন্তা নহীঁ হোনা হ্যাঁ। পেট্রোল পাম্পস মে ওভার ভিড়, ওভার রশ বিলকুল নহীঁ করনা হ্যাঁ। রাশন দোকানো মে যাকে জাদা ভিড় বিলকুল নহীঁ করনা হ্যাঁ, ক্যোঁকি ইয়ে সব দোকানে তো হামেশা খুলা হি রহেঙ্গে। ভারতত করোনাত আক্রান্ত 499 গৰাকী, মৃত্যু হয়েছে 9 জন লোকর। চীনত করোনাত আক্রান্ত হয়েছে 81,177 গৰাকী, মৃত্যু হয়েছে 3,277 জনের। ইটালীত করোনাত আক্রান্ত হয়েছে 63,927 গৰাকী, মৃত্যু হয়েছে 6,770 গৰাকী। স্পেইনত করোনাত আক্রান্ত 35,137 গৰাকী, মৃত্যু হয়েছে 2,311 গৰাকী। ফ্রান্সত করোনাত আক্রান্ত হয়েছে 19,856 গৰাকী লোক, মৃত্যু হয়েছে 860 জন লোকর। ইরানত করোনাত আক্রান্ত হয়েছে 23,049 গৰাকী, মৃত্যু হয়েছে 1,812 জন লোকর। আমেরিকাত করোনাত আক্রান্ত 43,736 গৰাকী, মৃত্যু 553 জন। অন্ধ্রপ্রদেশের পর অহা বিধায়কক দিসপুর তীব্র চাঞ্চল্য। কোনো পরীক্ষা নোহাকয় দিসপুরের বিধায়ক আবাসত প্রবেশ। কাটলিচেরার বিধায়ক সুজামুদ্দিন লস্করের করোনা ভাইরাসের পরীক্ষা নোহাকয় বিধায়ক আবাসত প্রবেশক দিসপুর চাঞ্চল্যর সৃষ্টি হয়। অন্ধ্রপ্রদেশের পর অহা বিধায়কক দিসপুর তীব্র চাঞ্চল্য। আমি পুনের কোচি যে বিমানবন্দরত কোনো ধরনের পরীক্ষা করা হওয়া নাছিল। অন্ধ্রপ্রদেশের পর উভতিছিল এমএলএ অর্থাৎ বিধায়ক সুজামুদ্দিন লস্কর। সুজামুদ্দিন লস্কর কাটলিচেরা সমষ্টির বিধায়ক আর ইতিমধ্যে আমি জানাইছো যে কোনো ধরনের ব্যবস্থা গ্রহণ করা নহল। অন্ধ্রপ্রদেশের পর অহা বিধায়কক দিসপুরের তীব্র চাঞ্চল্যর এটা সৃষ্টি হয়েছে। কোনো পরীক্ষা নোহাকয় দিসপুরের বিধায়ক আবাসত প্রবেশ। কাটলিচেরার বিধায়ক সুজামুদ্দিন লস্করের করোনা ভাইরাসের পরীক্ষা নোহাকয়ে বিধায়ক আবাসত প্রবেশক দিসপুরের এক চাঞ্চল্যর সৃষ্টি হয়েছে। পুনের জানাইছো আমি যে অন্ধ্রপ্রদেশের পর অহা এগারী বিধায়কক দিসপুরত এটা তীব্র চাঞ্চল্যর সৃষ্টি হয়েছে। কোনো পরীক্ষা নোহাকয়ে দিসপুর বিধায়ক আবাসত প্রবেশ। কাটলিচেরার বিধায়ক সুজামুদ্দিন লস্করের করোনা ভাইরাসের পরীক্ষা নোহাকয় বিধায়ক আবাসত প্রবেশক দিসপুর চাঞ্চল্য। খবর আরও আছে সময় বিরতি।